Halo,
আমি প্রতিভা কুমার আতাক আমি এখনি ফুলাম গামোসামে সম্বর্ধনা জানাব বিচারিছো প্রতন সাবগিসার প্রধান পরিচালক মিনাল গগৈ সারক আমি এখনি ফুলাম গামোসামে সম্বর্ধনা জানাব বিচারিছো আর বিক্রমজনক দেখতক সম্বর্ধনা জানাব অনুরোধ জানাইছো হ্যালো হ্যালো আর আমার দুই নং বলজন গাঁর যুবক জি বিহু উদযাপন করা আছে এই বিহু উদযাপন সমিতির সম্মানীয় সম্পাদক সম্মানীয় শ্রীযুত চিন্তামণি কোঁৱৰ ডাঙৰীয়াক আপোনালোকৰ আগত চিনাকি কৰাই দিব বিচাৰিছোঁ লগতে তেখেতক এখনি ফুলাম গামোচাৰে সন্মান জনাবৰ বাবে বিষয় ব্যৱহাৰক অনুৰোধ জনাইছোঁ ধন্যবাদ আৰু পৰৱৰ্তী কাৰ্যসূচী চলাই নিবৰ বাবে আমি আপোনালোকৰ আগত চিনাকি কৰি দিব ওলাইছো দুই নং বালিজান যুৱ সংঘৰ সভাপতি শ্ৰীযুত মিখেল ফুৰ্তি ডাঙৰীয়াদেৱ তেখেতকো এখনি ফুলাম গামোচাৰে মৰম যাচিব আমাৰ উদযাপন সমিতিৰ বিষয়ে অনুৰোধ জনাইছো এয়া দুই নং বালিজান যুৱ সংঘৰ সভাপতি মিখেল ফুৰ্তি ডাঙৰীয়াদেৱ বিহু প্ৰেমী ৰাইজ জয় জয়তে পলমকে হলো দুই নং বালিজান যুৱ সংঘৰ তৰফৰ পৰা অসমীয়া বাপতি হাঁহ নৱবৰ্ষৰ হিয়া ভৰা ওলগ যাচিছোঁ আজি আমি আয়োজন কৰা এই ৰঙালী বিহু এদিনীয়া কাৰ্যসূচীৰে আজি আমি আয়োজন কৰিছোঁ এই কাৰ্যসূচীত উপস্থিত থকা সমূহ অতিথিবৃন্দলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ মাজত উপস্থিত থকা আমাৰ নাহৰকটীয়া সমষ্টিৰে বিশিষ্ট সমাজসেৱকসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ মাজত উপস্থিত থকা দুই নং বালিজান এম ই স্কুলৰ প্ৰধান শিক্ষক ধন বাহাদুৰ প্ৰধান ছাৰলৈও ধন্যবাদ জ্ঞাপন কৰিছোঁ বৰবাম উচ্চতৰ বৰবাম এম ই স্কুলৰ প্ৰধান শিক্ষক খেতেশ্বৰ সোণোৱাল ছাৰকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই বিহুখন আয়োজন কৰোঁতে সকলোৰে সহায় সহযোগিতা পাই নথৈ আনন্দিত হৈছোঁ তাৰ বাবে সমূহ ৰাইজক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি মোৰ এই চমু বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম ধন্যবাদ আজি সভাৰ সন্মানীয় সভাপতি তথা বিহু উদযাপন কমিটিৰ সন্মানীয় সভাপতি শ্ৰীযুত বিতুল দত্ত ডাঙৰীয়া যিহেতু আমাৰ সময় নাটনিৰ বাবে আমি সকলোকে মন্তব্য ৰাখিবৰ কাৰণে দিব নোৱাৰা হৈছোঁ তাৰ কাৰণে আমাক আপোনালোকে ইয়াত যিমান অতিথি আছে আমাক ক্ষমা বিচাৰিছোঁ আমাৰ অন্যান্য কিছুমান কাৰ্যসূচীসমূহ আছে আমি সময় মতে সেই কাৰ্যসূচীবোৰ কৰিব নোৱাৰাৰ কাৰণে আমি আপোনালোকৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ কলাগৰ পৰা মই আগবঢ়াব বিচাৰিছোঁ আজি আমি যি দুই নং বালিজান গাঁৱৰ যুৱ সংঘৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত বিহু উদযাপন সমিতি আমি আয়োজন কৰিছোঁ এই বিহু উদযাপন কমিটিত আমাক সহায় সহযোগ কৰা যুৱ সংঘৰ সমূহ বিষয়ববীয়াসকলক আমি শলাগৰ শৰাই উদযাপন সমিতিৰ তৰফৰ পৰা আগবঢ়াইছোঁ লগতে দুই নং বালিজান গাঁৱৰ প্ৰতিটো পৰিয়ালক প্ৰতিটো বিষয়ববীয়া প্ৰতিজন বিষয়ববীয়াসকলক যিসকল বিষয়ববীয়াই আমাক আজি এই বিহু উদযাপন কৰাৰ ক্ষেত্ৰত আমাক আৰ্থিক তথা কায়িক দিশত আমাক বহুখিনি সহায় সহযোগ আগবঢ়াইছে তেওঁলোকলৈ আমি দুই নং বালিজান গাঁও যুৱক সংঘ আৰু উদযাপন সমিতিৰ হৈ তেওঁলোকক আমি শলাগৰ শৰাই আগবঢ়াইছোঁ লগতে শলাগৰ শৰাই আগবঢ়াইছোঁ আমাৰ ইয়াত মঞ্চত
jiman kejun gonya mainnya bikisto biokti hokolas eh, amar oteti hokolas eh, tiolok kok kami nimontron, jeneki kami nimontron nagpororo tiolok ya bohong mohillo homoy, amar bobet tiolok ya ahi upostit hoisei, tiolok kok kami tiolok kok dunia bad logote kami holagor hora kami agporaisu, aro kami holagor hora agporaisu, aji dudang balijan gaur, rajuwa pikha giro tayjun korai bihu japon homedi, jiman ya dai matju hokolas eh. Bhai bhoni hokol ase bibhinno onsolor pra je bihu japon homoy je bihu onusthan ta apnaloke sabol rahise ami hokoluke dudang balijan gaon jubok hongo hoy aru utjapon homitir hoy ami apnalok hokoluke ami holagor horai ami agboraisu aru ei onusthan tu amar sampurnabhabe hopol korar khetrot apnaloke amak hokolu iyat uposthit thaka homoraise amak sahay hojog agbora boli ami kamona korisu aru ami yate koi amar ei holagor horai ami समाप्त करिसु धन्यवाद जय अखम আছে হবা বলে মন তার পাছে আছে হবা বন্ধ এই মঞ্চত মুকলি হবা জি জি হবলে মানে এই মঞ্চত মুকলি হবা জি গন আইছিল তেকে লোকলে হব ধন্যবাদ জ্ঞাপন কইলু আর সকল রাইজলে মরম দছিলু Hekodake hulu bihu ulok zonalu dimana koi moe hoba bungo koi lu dona wak solalo ijam উদযাপন সমিতির সম্মানীয় সভাপতি বিতুল দত্তদেবৰ স্বৰ্গীয় পিতৃ দুখেশ্বৰ দত্তদেৱৰ পৰণি তেখেতে সাংস্কৃতিক সন্ধিয়াৰ নিমন্ত্ৰিত গায়কৰ জি তেখেতৰ অভ্যৰ্থনা এই অভ্যৰ্থনাৰ সমূহ দায়িত্ব লোৱাৰ বাবে আমি উদযাপন সমিতিৰ তৰফৰ পৰা এখন ফুলাম গামোচা শ্ৰদ্ধা জ্ঞাপন কৰাৰ লগতে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছো আৰু অনাগত দিনত তেখেতৰ পৰা এনে ধৰণৰ সহায় সহযোগ আমি নিশ্চয় পাম বুলি আশা কৰি তেখেতক পুনৰবাৰ ধন্যবাদ জ্ঞাপন জনাইছো আৰু ইয়াৰ লগে লগে মঞ্চলৈ আমন্ত্ৰণ জনাইছো সন্ধিয়া 7 বজাৰ Ayo mama, saudara, kita berdua, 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 kita